Rajan da hibo sun jaba beta atu chu kelibo aila niki tumalo aise na হয় এই মুহূৰ্তত মই উপস্থিত আছোঁ সোনাপুৰ ক্ৰীড়া সন্থাৰ ক্ষুদ্ৰ ক্ৰীড়াংগণত আৰু ক্ষুদ্ৰ ক্ৰীড়াংগণত মই এটি পৰিৱেশ দেখুৱাবলৈ মোৰ সহযোগীক অনুৰোধ জনাইছোঁ। এনেদৰে যুদ্ধ সদৃশ পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আচলতে ভাৰতীয় জনতা পাৰ্টীৰ মহিলা মৰ্চা অসম প্ৰদেশৰ উদ্যোগত আৰু অসম কাবাডী সন্থাৰ সহযোগত কাইলৈৰ পৰা তিনিদিনীয়াকৈ কাবাডী প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে আৰু তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি পূৰ্ণগতিত চলিছে। সোনাপুৰ ক্ষুদ্ৰ ক্ৰীড়াংগণ প্ৰাংগণত মই আঙুৰলতা বাইদেউ আছে, তেওঁৰ পৰা প্ৰস্তুতি সন্দৰ্ভত কিছু জানিবলৈ প্ৰয়াস কৰিম। বাইদেউ, কেনেদৰে আৰম্ভ কৰিছে প্ৰস্তুতি আৰু কিমান দিনীয়া হ'ব? ইতিমধ্যে আপোনালোক সকলোৱে গমেই পাইছে যে আমাৰ ভাৰতীয় জনতা পাৰ্টি অসম প্ৰদেশ মহিলা মৰ্চাৰ উদ্যোগত আৰু অসম কাবাডী সন্থাৰ সহযোগত আমি আন্তঃজিলা আমাৰ সাংগঠনিক যি জিলা আছে সাংগঠনিক জিলাসমূহৰ লগত লৈ এখন মহিলা কাবাডী প্ৰতিযোগিতা আমি পাতি আছোঁ সোনাপুৰ ফিল্ডত আৰু সকলোৰে সহায় সহযোগিতা বিচাৰিছোঁ। আৰু যিহেতু আমি সকলোৱে এটা কথাত বিশ্বাস কৰোঁ যে আমি শাৰীৰিকভাৱে আৰু মানসিকভাৱে সুস্থ সবল হ'লেহে আমি এখন সবল সুস্থ সবল এখন সমাজ গঢ়িব পাৰিম। গতিকে আমাৰ মহিলাসকল প্ৰতিযোগিতাৰ যুগত সকলোৱে মানে ভাগ ল'বও পাৰে, জিকিবও পাৰে। গতিকে প্ৰায় আমাৰ 36খন জিলা আহিব, বাকী 4খন আহিব নোৱাৰে, আমাৰ সাংগঠনিক জিলা দেই। গতিকে তেখেতসকলৰ পৰা প্ৰায় 12-13গৰাকীকৈ এনেকৈ আহিব আৰু ইতিমধ্যে আজি আহি পাবহি ইয়াতে সোনাপুৰত। গতিকে সকলোৰে সহায় সহযোগিতা বিচাৰিছোঁ আৰু খুব ভাল লাগিছে যে প্ৰত্যেকখন জিলাৰ পৰা খুব সুন্দৰভাৱে তেওঁলোকে ইতিমধ্যে তাৰ পৰা ওলাইছে আৰু যোৱাকেইদিন প্ৰেক্টিচো কৰি আছিলে। আৰু এই গোটেই বিষয়টো আচলতে আমি দুটা উদ্দেশ্য আছে। এটা হৈছে যে আমি আমাৰ মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে এইবাৰ সমগ্ৰ অসমত হওক সকলোৱে জানে যে বিভিন্ন ধৰণে কাৰ্যসূচী ৰূপায়ণ কৰিছে। গতিকে সেই উদ্দেশ্য আগত ৰাখিও আমি এই অনুষ্ঠানটো ৰাখিছোঁ আৰু লগতে আমি 25 তাৰিখে আমাৰ ভাৰতবৰ্ষৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী আৰু লগতে ভাৰতৰত্ন স্বৰ্গীয় অটল বিহাৰী বাজপেয়ীদেৱৰ তেখেতৰ যিহেতু সেইদিনাখন জন্ম দিৱস উপলক্ষে আমি সুশাসন দিৱস ভাৰতীয় জনতা পাৰ্টীয়ে দিৱস পাতি আহিছোঁ। গতিকে সেই উপলক্ষে 25 তাৰিখে আমাৰ মানে শেষ হ'ব সামৰণি অনুষ্ঠান আৰু অহাকালি অৰ্থাৎ 23 তাৰিখে আমাৰ শুভাৰম্ভণি হ'ব য'ত আমাৰ ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ সন্মানীয় সভাপতি ভৱেশ কলিতা ডাঙৰীদেৱ উপস্থিত থাকিব। আৰু লগতে আমাৰ আশা কৰিছোঁ, তেখেতক আমি নিমন্ত্ৰণ জনাইছোঁ, এইবাৰ সকলোৱে জানে যে গোলাঘাটৰ কন্যা আমাৰ গৌৰৱ নয়নমণি শইকীয়া ডাঙৰীয়ানী লন বলৰ তেখেতক আমি নিমন্ত্ৰণ কৰিছোঁ, তেখেতেও আহিম বুলি কৈছে। গতিকে আমাৰ ওচৰৰ আমাৰ যিখিনি সোনাপুৰৰ যিসকল আমাৰ ইয়াতে বহুকেইগৰাকী খেলুৱৈ আছে ভিন ভিন ক্ষেত্ৰৰ, গতিকে খেলুৱৈসকলকো আমি ইয়াতে সম্বৰ্ধনা জনাম। গতিকে খুব ভাল হ'ব পৰিৱেশটো আৰু খেলৰ পৃথিৱী এনে সকলোৱে জানে খুব ধুনীয়া হয় পৰিৱেশবিলাক। আৰু আচলতে আমি সকলোৱে যদি চাওঁ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীদেৱৰ দায়িত্ব লোৱাৰ পিছৰে পৰা খেলত আমি এটা নতুন বেলেগ এটা ৰূপ দেখিবলৈ পাইছোঁ যে খেলত আহিছে, ওলাই আহিছে, খেলিবলৈ আহিছে। আগতে নিৰাশ ভাৱ এটা আছিল, খেলিবলৈ ওলাই আহিছে। আৰু আমাৰ আজি যাৰ পৰিপ্ৰেক্ষিতত আমি লাভলীনা হওক, হিমা হওক বা নয়নমণি হওক, অংশুমিতা হওক, এনেকুৱা ধৰণৰ আমি কিছুমান গৌৰৱ আমি অসমবাসীয়ে লাভ কৰিছোঁ। হয়, নিশ্চয়কৈ। আচলতে এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিজেপিৰ বিভিন্ন জিলাৰ আচলতে দলে আহি ইয়াতে প্ৰায় 38টাৰ পৰা 40টাকৈ দলে অংশগ্ৰহণ কৰিব আৰু এনেদৰে সোনাপুৰ ক্ষুদ্ৰ ক্ৰীড়াংগণত ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আৰু কাইলৈৰ পৰা তিনিদিনীয়াকৈ আৰম্ভ হ'ব এই বিজেপিৰ মহিলা কাবাডী প্ৰতিযোগিতা।